গুড মৰ্ণিং গাইজ, আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। তো আজি আমি গৈ আছোঁ গাইজ, আজি আমি গৈ আছোঁ তিনিচুকীয়া, আৰু মই বৰ্তমান আছোঁ নামৰূপত। আৰু এতিয়া আমি লগৰবিলাকে গৈ আছোঁ মাৰ্কেটিং কৰিবৰ কাৰণে, বিয়াৰ উপলক্ষে বিয়াৰ কাপোৰ কিনিবৰ কাৰণে লগৰবিলাকে কিবা কিবি কাপোৰ উপৰ মাৰ্কেটিং কৰিব। বলক আপোনালোকক আজি আমি আহি পাই গ'লোঁ গাইজ। তো আমি ইয়াৰ পৰাই ষ্টাৰ্ট কৰিছিলোঁ আৰু ইয়াতে আমি শেষ কৰিছোঁ। নমস্কাৰ বন্ধুসকল, আৰু কেনেকুৱা আছে আপোনালোকৰ খবৰ? আৰু আমাৰ ভিন্তিৰ সৰু ভায়েকৰ বিয়া, আৰু বিয়াৰ আমি পুৰা ডেকৰেশ্যন আপোনাৰ এইবিলাক কাম মোম, আৰু আমি বৰজাতি কইনা ঘৰৰ কইনা উইনা এইবিলাক পাতি উঠি আপোনালোকক বহুত কিবা কিবি দেখাব গৈ আছোঁ। আৰু ভিডিঅ'টো বহুত মজা আহিব, তো ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব, আৰু ভিডিঅ'টো আপোনালোকে ফুল্লি চাই থাকিব। আজি আমাৰ ঘৰত লাগি গ'ল বিয়া। এতিয়া আমি হালধি লগাব, বৰণি হিঞ্জনী বুলি তুমি পুৰা মোজাং নাই, একদম মোজাং মোজাং। ক্যা বলো, ক্যা বলো, সচ্চে তুমি কসম একদম কসম সালা ছোটি গঙ্গা বোল কে নালে মে কুদা দে। আপকো থোড়া কষ্ট হুয়া, ইসকে লিয়ে মে মাফি মাঙ্গতা হুঁ। তো এবার এই যে হালদি লগাই লগাই পিনে একদম অবস্থা বেয়া, মানে হালদি না পায় পিছত বুকা লগাইছে, বুকা বুকা ডিসকাস চলি আছে। আমাৰ কয় নাই গাগুৰাই নাচিছে, দয়া গাড়ী আহি গ'ল পাইদেলি, বৰষুণ দি একেবাৰে অৱস্থা নাই, ব্লক দয়া গাড়ী ৰেডি হৈ গ'ল, ব্লক। এতিয়া আমি কইনা ঘৰৰ ভিডিঅ' দেখাইছোঁ আপোনালোকক।
finally guys, etia ami goy asu koina anibo kane. 2 3 4 আমি আপোনালোকক শেষলৈকে ভিডিঅ'টো দেখাই আছো আৰু আমি কইনা আনো তাত গৈ পিনে কি কৰিছোঁ কি নাই দাদাহঁতি আছে চবে একদম টিপ টপ একদম মানে চাৰিয়া হৈ গৈছে চিনি পোৱা নাই আৰু চব মই জেতুকা লগাইছোঁ কেনেকুৱা লাগিছে কমেণ্টত আপোনালোকে ক'ব ৰাজা জি আপুনি শক্তি পূৰা ইস্তেমাল কৰ ৰহে হো লেকিন লণ্ডা ইয়াহ নাই ৰু আমি এটা গৈ আছো আৰু আমাৰ বাছ এতিয়া ৱেটত আছে আৰু ৰখি আছে আৰু আমি এতিয়া যাওঁ আৰু আপোনালোকক শেষলৈকে ভিডিঅ'টো আপোনালোকে চাই থাকক ভিডিঅ'টো বহুত ভাল লাগিব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব আৰু মোৰ চেনেলত যোনটো নতুন আছে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ গাইজ এতিয়া আমি বৰ্তমান কইনা ঘৰত বহি আছো আৰু এইডোখৰ মোৰ ভিন্তি এইডোখৰ কেমেৰামেন পোন্ধৰ ছেকেণ্ড আছে ন আঠ দহ চাৰি পাঁচ অংক হৈ গ'ল